guys. Hopefully, you will enjoy. So, I am going to show you today. More recipe to show you paneer recipe, paneer gravy. তাৰ কাৰণে বিলাহী লৈছোঁ দুটা বিলাহী কুটিখিনি যেতিয়া পেলাই দিছোঁ এখিনি অপকাৰ কৰে পিয়াজ ললোঁ তিনিটা মিডিয়াম সাইজৰ এ নহৰু আৰু আদা অলপমান খুন্দিহে লৈছোঁ দেই তাৰপিছত ইয়াত পনীৰ আছে প্ৰায় 300 গ্ৰাম চ' এতিয়া মই এখিনি কি কৰিম দেখাই যাম চাই যাব ফ্ৰেণ্ডছ এই পিয়াজখিনি এনেকৈ অকণমান মিহিকৈ মানে চক কৰি লোৱাৰ নিচিনাকৈ কৰি ল'লোঁ পাতলাকৈ গ্ৰাইণ্ডাৰত দিয়া নাই আৰু ইয়াৰ লগতে জলকীয়া চাৰিটা দিছিলোঁ এতিয়া এয়া টমেটোখিনি কৰা হৈ গ'ল এই নহৰু আদা এয়া পেনত দি দিলোঁ অলপমান মাষ্টাৰ্ড অইল গাইজ এয়া এতিয়া পানীখিনি চাই দিওঁ মই পনীৰখিনি ফ্ৰাই কৰি লৈছোঁ ইয়াতে পনীৰখিনি মই হাফ ফ্ৰাই কৰিম পূৰা ৰঙা হ'বলৈ নিদিওঁ এতিয়া মই এইখিনি ফ্ৰাই থ'ম মই পেনত তেল দি দিলোঁ এতিয়া তেজপাত দুখিলা দিছোঁ এই শুকান জলকীয়া দুটা দিছোঁ লগত আৰু লগতে দিম এই ইলাচি দালচেনি লং এয়া এইখিনি অকণমান ভাজি লোৱাৰ পিছত এতিয়া মই এয়া পিঁয়াজখিনি দি দিছোঁ পিঁয়াজখিনি দি দিছোঁ এইখিনি পিঁয়াজখিনি এতিয়া অলপমান এনেকৈ লৰাই লওঁ তাৰপিছত মই যিখিনি বটি থৈছিলোঁ ফ্ৰেন আদা নহৰু খুন্দাখিনি অকণমান দি দিছোঁ ইয়াতে আকৌ অলপমান লৰাই দিছোঁ সোৱাদ আৰু কালাৰৰ কাৰণে মই অলপমান চেনি ব্যৱহাৰ কৰিছোঁ পনীৰৰ চব্জি কাৰণে এনেকৈ অকণমান চেনিখন তেতিয়া ভাল লাগে খাবলৈ ফ্ৰাই চেয়া মই এইখিনি ফ্ৰাই কৰি আছোঁ দেখিছে ইয়াতে অলপমান হালধি দিছোঁ তাৰপাছত দিছোঁ লাল মিৰ্চ কালাৰটো দেই এইটো কালাৰৰ কাৰণে দিছোঁ তাৰপিছত দিছোঁ জিৰা পাউডাৰ জাষ্ট অলপমান বেছি নহয় একদম অকণমান আৰু ধনিয়া পাউডাৰ ফ্ৰাই কৰি আছোঁ লগতে ইয়াত মই অলপমান গৰম মচলা পাউডাৰ ব্যৱহাৰ কৰিছোঁ এইটো গৰম মচলা পাউডাৰ লগত দি দিছোঁ তাৰপিছত নিমখটো দিয়া নাই যিহেতু নিমখটো ইয়াত দি দিছোঁ সোৱাদ অনুযায়ী নিমখটো আপোনালোকে দি ল'ব আৰু গেছৰ ফ্লেমটো একদম কমাই ৰাখিছোঁ যিহেতু এতিয়া মই আকৌ টমেটোখিনি ইয়াত দি দিম এতিয়া টমেটো পিউৰিখিনি ইয়াত দি দিছোঁ আৰু এটা আৰু এটা ফ্ৰেণ্ডছ ইয়াৰ লগত মই অলপমান অলপমান দৈ অলপমান গাখীৰ মিলাই দিছোঁ সেইটো ব্যৱহাৰ কৰিম এতিয়া ভালদৰে লৰাই লওঁ যিহেতু মচলাটো তেলটো এৰিব লাগিব তাৰপৰা দুই মিনিট ওলোৱাৰ পিছতহে আমি অলপমান পানী দিব পাৰিম এতিয়া মই ইয়াত তেলখিনি বিৰিঙি ওলালে দেখিছে গাইজ এতিয়া অলপমান পানী দি দিছোঁ মচলাখিনি আকৌ অলপমান লৰাই দিওঁ আকৌ অলপমান শুকাবলৈ দিম তাৰপিছত মই ফাইনেলি একেবাৰে আকৌ অলপমান পানী দি দিম যেনে গাইছে কিমান ধুনীয়াকৈ তেলখিনি মচলাখিনি বা বিৰিঙি ওলাইছে এতিয়া মই অলপমান কুহুমীয়া পানী ব্যৱহাৰ কৰিম ইয়াত আৰু প্লিজ ৰেচিপিটো এবাৰ ঘৰত নিশ্চয় ট্ৰাই কৰি চাব কেনেকুৱা লাগে মই মোৰ ষ্টাইলত বনাইছোঁ এনেকৈ সকলোৱে খাওঁ কিন্তু মই মোৰ ষ্টাইলটো এনেদৰে আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ
এতিয়া মই অলপমান কুহুমীয়া পানী দি দিম। আৰু এয়া গাখীৰ আৰু দৈ অলপমান মিলাই থৈছিলোঁ, সেইখিনিও মই ইয়াতে এড কৰি দিম। ফ্ৰেণ্ডছ, খাবলৈ খুব ভাল লাগিব, অলপমান খাটাও হ'ব, মিঠাও হ'ব, সকলোবোৰ হ'ব। এতিয়া মই অলপমান সময়ৰ কাৰণে ঢাকন লগাই থৈ দিম। ফ্ৰেণ্ডছ চাই থাকিব। ফ্ৰেণ্ডছ ঢাকনখন আঁতৰাই দিলোঁ, এইখিনি উতলি আছে, পনীৰখিনি এতিয়া মই দি দিছোঁ। এতিয়া একদম চিম্পল ৰেচিপি এইটো পনীৰৰ। আৰু অকণমান শুকাবলৈ দিম, গ্ৰেভি হ'ব লাগিব ন বস্তুটো। অলপ অলপ শুকাব ধৰিছে, তাৰ আগতে ফ্ৰেণ্ডছ মই অলপমান কস্তুৰী মেথি অলপ দিছোঁ। যিহেতু কস্তুৰী মেথি দিলে একদম খাই ধাবা ষ্টাইলৰ নিচিনা লাগে। ৰেডি হৈ গ'ল আৰু। মই আগত আকৌ অলপমান মই কস্তুৰী মেথি দি দিছোঁ, আৰু এতিয়া ফাইনেলি মই অফ কৰি দিম আৰু। হৈ গ'ল মোৰ পনীৰৰ এটা সুন্দৰ ৰেচিপি। ৰেডি পনীৰ গ্ৰেভি মোৰ ৰেডি হৈ গ'ল ফ্ৰেণ্ডছ। আৰু গাইজ, এয়া মই গেছটো অফ কৰি দিলোঁ আৰু মোৰ এই পনীৰৰ ৰেচিপিটো কমপ্লিট হৈ গ'ল। চাওকচোন, আজি খোৱাটো নেদেখা আৰু। চ' আপোনালোকে এই ৰেচিপিটো এবাৰ নিশ্চয় ঘৰত ট্ৰাই কৰি চাব। আৰু মোৰ যদি এই ৰেচিপিটো ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। আগলৈ নতুন ভিডিঅ'সমূহলৈ আকৌ আহি আছোঁ। বাই বাই।